নমস্কাৰ আমি উপস্থিত আছো ইনষ্টিটিউট অফ ইউৰোলজি এণ্ড কিডনি ডিজিজেছ চমুকৈ আইউকেডিত আৰু আইউকেডিৰ আয়ুৰ্বেদিক মেডিচিন বিশেষজ্ঞ ডাক্তৰ দুলুমণি কলিতা আমাৰ সৈতে উপস্থিত আছে ডাক্তৰ কলিতা আজি প্ৰমোটিভ হেল্থ যিটো ছেশ্যন আজি প্ৰথমটো ছেশ্যন ইতিমধ্যে সম্পন্ন হৈ গৈছে গতিকে ইয়াৰ পৰা এই হেল্থ যিটো ছেশ্যন প্ৰমোটিভ হেল্থ ছেশ্যনৰ পৰা কি ধৰণৰ এটা বাৰ্তা যাব বুলি আপুনি ভাবে হয় আজি আমাৰ আইউকেডি পোনপ্ৰথমবাৰৰ বাবে আমাৰ ছিংগল ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত প্ৰথম প্ৰথম প্ৰমোটিভ হেল্থ যিটো আমাৰ বাবে বহুত দৰকাৰী হয় আজিৰ সময়ত সেইটোৰ প্ৰথম ছেশ্যনটো ষ্টাৰ্ট কৰিছে য়োগাৰ ওপৰত য়োগা ছেশ্যনৰ ওপৰত কাৰণ য়োগাটো প্ৰমোটিভ হেল্থৰ সবচে প্ৰমুখ য়োগাৰ দ্বাৰা আমি আমাৰ শাৰীৰিক মানসিক গোটেই সন্তুলিত কৰি ৰাখিব পাৰোঁ আৰু স্পেচিয়েলি আমাৰ ইউৰোলজিৰ ক্ষেত্ৰত এনেকুৱা বহুত ৰোগ আছে যিবোৰ য়োগাৰ সহায়ত আমি প্ৰিভেণ্ট কৰিব পাৰোঁ যেনেকৈ আমাৰ মহিলাসকলৰ ইউৰিনাৰী ইনকণ্টিনেঞ্চ তেনে ক্ষেত্ৰত আমাৰ বিভিন্ন প্ৰকাৰৰ য়োগাসন আছে সেই য়োগাসনে সদায় যেতিয়া প্ৰেক্টিছ কৰি থাকিব তেতিয়া এই বেমাৰসমূহ বহুত কণ্ট্ৰল কৰি ৰাখিব পাৰি কাৰণ মহিলাসকলৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় যে 40ৰ ঊৰ্ধত হ'লে তেওঁলোকৰ ইষ্ট্ৰজেন হৰম'ন এইবোৰ কমি যায় আৰু মাংসপেশীবোৰ শিথিল হৈ যায় তেনে ক্ষেত্ৰত যদি আমি য়োগা কৰোঁ তেতিয়াহ'লে সেই য়োগাই বহুত সহায় কৰে তেওঁলোকৰ সেই মাংসপেশীৰ শিথিলতাটো কমাই ৰাখিবলৈ লগতে যোনটো ইনফাৰ্টিলিটি ৰেট আজিকালি বহুত বেছি বাঢ়ি অহা দেখিবলৈ পোৱা গৈছে তেনে ক্ষেত্ৰত সেই ইনফাৰ্টিলিটিটো ৰোধ কৰিবলৈও য়োগাই বহু পৰিমাণে সহায় কৰে তেনে ক্ষেত্ৰত আমি পোনপ্ৰথমবাৰৰ বাবে এনে এখন ছিংগল ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত য়োগাৰ ছেশ্যন এটা ষ্টাৰ্ট কৰিছোঁ এয়া প্ৰমোটিভ হেল্থৰ প্ৰথম ছেশ্যন কেৱল এয়াই নহয় ইয়াৰ উপৰিও নেক্সট আমি ডায়েটৰ ওপৰত বা তেনেকুৱা বেলেগ বেলেগ বিষয়ৰ ওপৰত আকৌ আহিম আৰু আকৌ এনেদৰে কৰি যাবলৈ আপোনালোকেও আমাক আশীৰ্বাদ কৰিব এনে যাতে আমি কৰিব পাৰোঁ আয়ুৰ্বেদিক সৌজন্যত আমি এনেধৰণৰ যাতে আগবাঢ়িব পাৰোঁ